ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাই চোৰাঘৰৰ এই আলাপলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ সকলোৰে জীৱনৰ আমূল পৰিৱৰ্তন হ'ব এদিন এই সপোনেৰে দেশ স্বাধীন হৈছিল কিন্তু সাতচল্লিছৰ মাজনিশাৰ পৰা বাদ বুলি আমি পালোহি কি সকলোফালে দুৰ্নীতিৰ জয় জয়কাৰ হত্যাহিংসাই এতিয়া স্বাভাৱিক ঘটনা ইয়াৰ মাজত সমাজৰ নিচলা দুৰ্বল শ্ৰেণীবোৰ মূল সমাজখনৰ পৰা অধিক আঁতৰি গৈছে কিন্তু তেওঁলোকৰো হৈ মাত মাততা নাই বা থাকিলেও সেয়া দুৰ্বল অসমীয়া সমাজৰ এই প্ৰান্তীয় লোকসকলৰ হৈ যিসকল লোক সদা সৰব তেওঁলোকৰ ভিতৰত প্ৰথমেই ল'ব লাগিব এগৰাকী নাৰীৰ নাম যিগৰাকীয়ে প্ৰায় চাৰিটা দশক ধৰি নিষ্ঠাৰে নিৰৱচ্ছিন্নভাৱে আৰু অত্যন্ত বলিষ্ঠভাৱে এই প্ৰান্তীয় লোকসকলৰ জীৱনধাৰাক কলমৰে ফুটাই তুলিছে তেওঁ অৰুপা পতংগীয়া কলিতা অসমীয়া সমাজ জীৱনৰ তেওঁ সূক্ষ্ম নিৰীক্ষক আৰু সেইবাবেই সাহিত্য তেওঁৰ বাবে অৱসৰ বিনোদন বা বিলাস নহয় সাহিত্য তেওঁৰ গভীৰ মানৱ আয়তনৰ প্ৰকাশ ভাষা পৰিষদৰ পৰা সাহিত্য অকাডেমীলৈ অলেখ পুৰস্কাৰৰে তেওঁ ধন্য কিন্তু এই পুৰস্কাৰৰ উৰ্ধত তেওঁ লাভ কৰিছে অসমীয়া পঢ়ুৱৈৰ অফুৰন্ত ভালপোৱা তথাপি দুহেজাৰ ষোল্লৰ অসম উপত্যকা সাহিত্য বঁটা প্ৰাপক অৰূপা পতংগীয়া কলিতাৰ সৈতে শেহতীয়া এই অসম উপত্যকা বঁটা প্ৰাপ্তিৰ প্ৰসংগৰেই আৰম্ভ কৰিব খুজিছো আজিৰ আমাৰ আলাপ মানে শুনে আচরিত হয়েছ তথাপি ভালো বাই কোনোবাই মূল লেখা ভাল পাইছে মোক স্বীকৃতি দিছে মানে নিশ্চয় আনন্দিত হয়েছো ভাল কলেনু কোনে বেয়া পায় কিন্তু এটা কথা পুরস্কারে কোনো লেখক মহান নকরে পুরস্কারে কোনো লেখকক জিয়ায় নারাখে দিকেন কি পুরস্কার পাইছিল শেক্সপিয়ারেন কি পুরস্কার পাইছিল মই যদি ভাল মই না নাথাকিম আৰু এই যে মই যে পুরস্কার মোলে আহিছে স্বীকৃতি আহিছে তার আসল প্রাপ্য পাঠক সমাজে পাঠক সমাজে মোৰ লেখা লৈছে মই মই আসু আর মোৰ সম মূর পাঠক সমাজক মোৰ অভিনয় মোৰ আন্তরিক কৃতজ্ঞতা আসলতে মূর এই সফলতার কৃত দাবী অসমৰ পাঠক সমাজ এই পাঠক আছে বাবেই মই আছোঁ বাইদেউ আপোনাৰ এই ফুলনি মই আপোনাৰ গৃহসজ্জা দেখিছোঁ গুৱাহাটীৰ ঘৰতো দেখিছোঁ আপোনাৰ নিখুঁত এটা পৰিপাতি পৰিৱেশ আপুনি ভাল পায় আপোনাৰ পোচাক পাতিৰ ক্ষেত্ৰতো আমি দেখিছোঁ আপুনি এক সাংস্কৃতিক সুশীল মনৰ পৰিচয় দি আহিছে আমি আচলতে সুশীল মহিলা হিচাপেও আপোনাক আপোনাৰ কথা কওঁ এতিয়া এই কথাখিনি আপোনাৰ যিটো ব্যক্তিগত ৰুচি আপোনাৰ ব্যক্তিগত সৌন্দৰ্য চেতনা ফুলনি গৃহসজ্জাক বাদ দি আপুনি এগৰাকী নাৰী হিচাপে ৰূপ চৰ্চা বা সৌন্দৰ্য চৰ্চাৰ প্ৰতি কিমান সজাগ ধন্যবাদ এনেকৈ ভাবিছা তোমালোকে মোৰ ঘৰ ভাল বুলি কৈছা মোক ভাল বুলি কৈছা ধন্যবাদ তাৰ কাৰণে কিন্তু দৈহিক সৌন্দৰ্যৰ কথা যদি সোধা স্বাস্থ্যটো মানুহৰ বহুত ডাঙৰ কথা হয় মই স্বাস্থ্যৰ যথেষ্ট যত্ন লওঁ আসন কৰো প্ৰাণায়াম কৰো খোৱা বোৱাত সাৱধান যেতিয়া যিহ খেতিয়কে নাখাওঁ আৰু মই ভাবো যে মোৰ বহুত কাম কৰিবলগীয়া আছে স্বাস্থ্যটো ভালে নাথাকিলেতো নোৱাৰিম সুস্বাস্থ্যকেন্দৰ্যৰ মই ভাবো যে সুস্বাস্থ্যই আমাৰ সৌন্দৰ্যৰ আকৰ আৰু আমাৰ অসমীয়া জনজীৱন মানেইতো সৌন্দৰ্য হয় আৰু এটা কথা বাইদেউ আপোনাৰ এই যিটো ব্যক্তিগত ৰুচি ব্যক্তিগত সৌন্দৰ্য চেতনাৰ আপোনাৰ আমি ঘৰত দেখিছো ফুলনিত দেখিছো আপোনাৰ পোচাক পাতিত বিষভূষাত দেখিছো এই সৌন্দৰ্য চেতনাই সাহিত্যৰ সৌন্দৰ্য চেতনাত কেনেবাকে প্ৰভাৱ বিস্তাৰ কৰে নেকি মানে তাৰ আন্তঃ সম্পৰ্ক কিবা আছে নেকি এই যে সৌন্দৰ্য চেতনাৰ কথা কৈছা সেই সৌন্দৰ্য চেতনা মোৰ লেখাটো বহুবাৰ ওলাইছে মই অয়ন আন্তত মোৰ আইতাৰ সৌন্দৰ্য যোজাৰ কথা লিখিছো মোৰ আইতা অতি সুন্দৰ মহিলা আছিলে আইতা দীঘল চুলিয়ে কথা আছিলে আৰু আইতা মানে বিয়াৰ সময়ত আইতাৰ বোলে চুলি গোচাক কোনেও বান্ধিবই পৰা নাছিলে ইমান দীঘল চুলি আৰু আইতাই খোপাটো নিজে নিজে বান্ধিছিল আৰু আইতাৰ সৌন্দৰ্য চৰ্চাৰ কথা মই শুনিছিলোঁ তেওঁলোকে বোলে মাটিমাহ লৈ তিয়াই থৈ ক'ত তিয়াই ভীমকলৰ পটুৱা কাটি তাৰ ভিতৰত ভৰাই থয় আৰু তাতে গাজি মেলে আৰু সেই মাটিমাহেৰাইতাই চুলি ধুইছিলে সেইবিলাক কথা মই সৌন্দৰ্য বৰ্ণনা মই কথা কোৱা নাই মই কৈছো কি সাহিত্যৰ যিটো সৌন্দৰ্য আমি কওঁ সাহিত্যৰ সৌন্দৰ্য ভাষাৰ সৌন্দৰ্য অলংকাৰ এই কথাখিনি আপোনাৰ ব্যক্তিগত ৰুচিয়ে ব্যক্তিগত সৌন্দৰ্য চেতনাই আহ সাহিত্যৰ অলংকাৰ বা সাহিত্যৰ সৌন্দৰ্য কিবা ধৰণে প্ৰভাৱ বিস্তাৰ কৰে নেকি তাৰ আন্তঃ সম্পৰ্ক কিবা আছে নেকি নিশ্চয় প্ৰভাৱিত কৰিছে মই সৌন্দৰ্য মই বিচাৰো পৃথিৱীখন ধুনীয়া হোৱাটো বিচাৰোঁ ফুল থকা বিচাৰোঁ মই চৰাই থকা বিচাৰোঁ নদী থকা বিচাৰোঁ মোৰ লেখাত দেখিবা তোমালোকে মোৰ নদীৰ বৰ্ণনা আছে চৰাই বৰ্ণনা আছে ফুলৰ বৰ্ণনা আছে মই বিচাৰোঁ কিন্তু মই দুখেৰে এটা কথা যেন এফালৰ পৰা সকলোবোৰ শেষ হৈ আহিছে মই যেতিয়া টংলালে প্ৰথমতে আহিছিলোঁ ইয়াৰ সেই ধুনীয়া নদীবোৰ এতিয়া আৰু নাই সেই নদীবোৰ কিছুমান কিছুমান বালিৰ সাধনলৈ ৰূপান্তৰিত হৈছে কেৱল তাৰ পৰা পইচা ওলোৱা সেই ধরনের দেখিছ যে এফাল গছ গছনি মাছ নোহা হয়ে গেছে গছ গছনি নোহা হয়ে গেছে এফাল সকল ধ্বংস হয়ে আছে মানে টুকুরা বাহর সোণর বেজির প্রকৃতি এই ধ্বংসর কথা লিখিছ মৌন্র্য ভাল পেনকু এখন পৃথিবীর সৌন্দর্য থাকি যিখন পৃথিৱীত সুখ থাকি শান্তি থাকি তাতে সৌন্দর্য থাকি গতি সৌন্দর্য থাকা মানেই মনুষ্যত্বর লাভর এক প্রক্রিয়া বলে ভাবো ব্যক্তিগত পৰ্যায়ত যিসকলে আপোনাক লগ পাইছে সেইসকলৰ কাৰণে আপুনি এগৰাকী সুশীল সুন্দৰ মহিলা সুন্দৰ আচৰণ ব্যৱহাৰ পাতি কিন্তু এইটো কথা বাইদেউ মন কৰিছোঁ যিসকলে আপোনাৰ লগত সাময়িকভাৱে লগ পাইছে বা টেলিফোনে কালাপ কৰিছে তেওঁলোকৰ কাৰণে অৰূপা পতংগীয়া কলিতা এগৰাকী অহংকাৰী মহিলা এই এগৰাকী মহিলাৰ মাজত এনেকুৱা দুটা পৰিচয় কিদৰে সম্ভৱ হৈছে আৰু কিয় হৈছে আপুনি কি ক'ব এই বিষয়ে এইটো কথা মই ভালকৈ নাজানিছিলোঁ আজিহে গম পালোঁ কিন্তু মই কিন্তু মুঠেই অহংকাৰী নহয় অহংকাৰ কিয় কৰিম অহংকাৰ কৰিবলৈ কি আছে কিন্তু টেলিফোন বাৰ্তাত আচলতে মই সকলো ইটো সিটো কামত ব্যস্ত থাকোঁ খুব অনবৰত ফোন আহি থাকে ইটো সিটো কামত থাকোঁ গতিকে সাধাৰণতে চমুৱাই কথা পাতোঁ আৰু খন্তেকৰ কাৰণে লগ পোৱা যিটো কৈছে মই সতককৈ মানুহৰ লগত মানে মন খুলিব নোৱাৰোঁ যেতিয়া মন খুলি কথা পাতোঁ হৃদয় উজাৰি দিওঁ

আৰু তাত আপোনাৰ এনেকুৱা কিছুমান কথা আছে যিবোৰৰ কাৰণে সেইখন উপন্যাসক আমি আমি আমাৰ এটা ধাৰণা হয় যে আপুনি হয়তো কবিতাৰ চৰ্চা কৰিছিল কবিতাৰ পৰা আপুনি উপন্যাসলৈ আহিছে সেইকাৰণে আপোনাৰ ভাষাটো খুব লিৰিকেল হৈছিল আপুনি কি ক'ব তুমি মোৰ ভাষা মৃগনাভী ভাষা লিৰিকেল বুলি কৈছা বহুতেই কয় মোৰ লেখাত এনে এক কাব্যিক গুণ আছে এক এটা লিৰিকেল কোৱালিটি আছে হয় আচলতে এই লিৰিকেল কোৱালিটি বা তুমি যিটো কৈছা কাব্যিক যি গুণ সেয়া মই আহৰণ কৰিছোঁ আমাৰ জনজীৱনৰ পৰা আমাৰ অসমীয়া যি জনজীৱন তাতেতো আমাৰ আছে কাব্য তাতেই আছে ছন্দ তাতেই আছে সৌন্দৰ্য মই শৈশৱৰ কথা মনত পৰিছে মোৰ লগে লগে যে যেতিয়া বৰদৈচিলা আহে বহাগ মাহত বৰদৈচিলা আহে তেতিয়া মোৰ আইতাই কি কৰে এখন ছালপিৰা বাহিৰলৈ লৈ যায় ছালপিৰাখনত আইনা ভনী সেন্দুৰ এইবিলাক দিয়ে আৰু আইতাই কয় যে এতিয়া বৰদৈ চিলাই আহিব আইতাৰ ঘৰলৈ গৈছে মাকৰ ঘৰলৈ গৈছে আইতাই কয় মোক মাকৰ ঘৰলৈ বৰদৈ চিলাই গৈছে আৰু ইয়াতে নামি মূৰ মেলাব মোৰ চকুতা ভাঁহি উঠে আকাশেদি এজনী ধুনীয়া মহিলা ধুনীয়া ছোৱালী উৰি আহিছে তেওঁ চুলি কোচা বতাহত উৰি আহিছে তেওঁ আহি মই ইয়াতে য'ত ফণী আৰু সেন্দুৰ ঠিক কৰি থৈছো তাতে নামিব মূৰ মেলাব তাৰপিছত মই আজো আইতাক পাইছিলোঁ আজো আইতাই কি কৰে যেতিয়া বৰষুণ নাহে বড়ো গৰম বতৰ তেতিয়া কি কৰে এখন কাঁহী এখন কাঁহী লয় এচৰীয়া পানীত আৰু তাতে ইকৰাডাল লয় আইতাই ঘূৰাই ঘূৰাই ইকৰাডাল এটা গানৰ সৃষ্টি কৰে এটা সংগীতৰ সৃষ্টি কৰে আৰু এবাৰ মোৰ মনত আছে আইতাৰ লগত আজু আইতাৰ লগত মই বহি মই কেইবাগৰাকীও আইতা লগ পাইছো দেই মই তিনিগৰাকী আইতা লগ পাইছো মোৰ মাৰ ফালৰ মোৰ দেউতাৰ ফালৰ আইতা আৰু মোৰ আজো আইতাকো পাইছো মানে দেউতাৰ ফালৰ আজু আইতাকো পাইছিলো আজো আইতাই এদিন মোৰ মনৰ স্বামী চোতালত বহি আইতাই সেই ইকৰাৰে পানীৰ মাজত শব্দ সৃষ্টি কৰি আছিল আৰু হঠাৎ সঁচাকেই বৰষুণ আহি গল আচলতে বতৰ গোমা আছিল বৰষুণ আহিলহেতেন মই অবাক হৈ গৈছো দে আজো আইতা অকাকতলীয়া কথা আচলতে সেইদিনা বতৰ গোমা আছিল ডাৱৰ আছিল কিন্তু আইতাৰ সেই যে ছন্দাৰে যি ছন্দ সৃষ্টি কৰিছিল সেয়া কবিতা নহয় জানো আৰু আচলতে অসমীয়া জনজীৱনত থকা যি কবিতা সেয়াই মোৰ মনশীলতা আপুনি ক'ব খুজিছে যে জনজীৱনৰ যিবোৰ আমাৰ ইমেজ জনজীৱনে যিবোৰ ইমেজ সৃষ্টি কৰে শৈশৱত কৈশৱৰত সেইবোৰেই আমাৰ মানে কাব্বিকতা আমাৰ মনলৈ লৈ আহে হয় অসমীয়া অসমত যদি জন্ম হওঁ অসমীয়া জন যিটো ফক যিটো ট্ৰেডিশ্যন আমাৰ তাৰ লগত যদি জড়িত থাকে কাব্বিক হবলৈ আমি বাধ্য আমাৰ বোৱীজনীয়ে কি কৰে যিটো লেটাৰ পৰা পখিলাটো ওলাই সেই পখিলাটোকে জানো মুগাৰ মেখেলাখনত তেওঁ বৈ নুলিয়াই হয় আৰু যে আমাৰ এই যে অনামী কোনোবা মহিলাই গাই গৈছে কাম চৰাই ৰঙা ফুট পিতাদেউ পিতাদেও দূৰলৈ নিদিবি মোক মই ভাবো মই অসমীয়া জনজীৱনৰ পৰাই কবিতা বা যিটো তোমালোকে অৰুপা পতংগীয়া কলিতাৰ ভনীয়েক নিৰূপা পতংগীয়াক মই বিয়া কৰাইছো আৰু বৈবাহিক সূত্ৰেই মই তেওঁৰ ভনী জোঁৱাই আৰু মই তেখেতৰ এগৰাকী আত্মীয় হিচাপে ভনী জোঁৱাই হিচাপে মই যেতিয়াৰ পৰা তেখেতক ভনীয়েকক তেখেতৰ ভনীয়েকক বিয়া কৰাইছোঁ তাৰপিছৰ পৰা তেখেতক এগৰাকী মৰমীয়াল মহিলা হিচাপে লগ পাইছোঁ বৰ মৰম কৰে আৰু ঘৰুৱা জীৱনত তেখেতে সম্পূৰ্ণ ঘৰুৱা কাম কাজ কৰে আৰু সেইবিলাক কৰি মেলি তেখেতে লিখা মেলা কৰে আৰু তেখেতৰ প্ৰতিটো আমাৰ পৰিয়ালৰ সকলোৰে খবৰ তেখেতে ৰাখে আৰু প্ৰায় প্ৰতিটো পোৱাই বুলি ক'ব পাৰি নিয়মীয়াকৈ আমাৰ খবৰ পাতিলৈ তেখেতে দূৰভাষত কথা পাতে আপোনাৰ গোলাঘাটৰ কথা সুধিব খুজিছোঁ আপুনি শৈশৱ কৈশোৰৰ কথা কোৱাৰ কাৰণে মই গোলাঘাটলৈ সুধি যাব খুজিছোঁ ষাঠি সত্তৰৰ দশকৰ গোলাঘাটৰ সেই পৰিৱেশে আপোনাৰ লেখক জীৱন গঢ়াত ভূমিকা লৈছিল নেকি মানে প্ৰশ্নটো এইবাবে কৰিছোঁ আপোনাৰ ভণ্টি নিৰূপা পতংগীয়া তেখেত তেখেতো সাহিত্যৰ লগত জড়িত সাহিত্য সাধাৰণ ক্ষেত্ৰৰ লগত জড়িত আপোনাৰ খুড়াদেউৰ ছোৱালী আৰাধনা পতংগীয়া তেখেতো সাহিত্যৰ লগত জড়িত আৰু আপোনালোক তিনিও বাই ভনী তিনিও বাই ভনীক দেখিছোঁ যে আপোনালোকে প্ৰেমজনিত কাৰণতেই হওক বা মানে পাৰিবাৰিক বৈবাহিক সম্পৰ্কৰ সূত্ৰেই হওক আপোনালোকে বৈবাহিক সম্পৰ্ক স্থাপন কৰিছে তিনিগৰাকী অসমৰ যশস্বী লেখকৰ সৈতে সমালোচকৰ সৈতে গতিকে এই আপোনালোকৰ শৈশৱৰ গোলাঘাটৰ ষাঠিসত্তৰ দশকৰ পৰিৱেশে আপোনালোকৰ সাহিত্য জীৱন গঢ়াত কেনেদৰে ভূমিকা লৈছিল অকণমান ক'ব নেকি গোলাঘাটৰ কটোৱা মোৰ শৈশৱ আৰু যৌৱনে নিশ্চয় মোৰ মনশীলতা গঢ় দিছে মোৰ সাহিত্যৰ যি জীৱন সেই জীৱন গঢ় দিছে আৰু মোৰ যৌৱন কাটিছে সত্তৰ দশকত হয় আৰু সত্তৰ দশক আছিল আমাৰ এক সৃষ্টিশীল দশক সেইখিনি সময়ত আমি বহুত লিটিল মেগাজিন পঢ়িছিলোঁ আমাৰ হাতে হাতে ঘূৰিছিল লিটিল মেগাজিনবিলাক আমি সেইখিনি সময়ত নাটক কৰিছিলোঁ আৰু অসম্ভৱে এক ধৰণৰ সৃষ্টিশীল পৰিৱেশ আছিল আৰু মই কলেজৰ আলোচনী দেবরাজয় কলেজের আলোচনীর সম্পাদিকা আস আনন্দরে কোম দি আমার আলো মূর সেই আলোচনীন সেই বছৰ অসমৰ এখন এক অসম ভিত্তিকার পর্যায় শ্রেষ্ঠ আলোচনী হয়েছিল আৰু মই শ্রেষ্ঠ সম্পাদিকা হয়েছিল দ্য ফার্স্ট লৰে অব মাই লাইফে জীবনের মূল প্রথম বেয়া এক সন্মান মই অতি আনন্দৰে সেই সন্মানের কথা সোঁর আর সেইখি সময় আমি বিভিন্ন কিতাপ পঢ়িছিলোঁ আৰু আমিতো টিভি যুগৰ মানুহ নহয় আমি গ্ৰন্থৰ মানুহ আমি বহুত কিতাপ পঢ়িছিলোঁ আৰু গোলাঘাটত সেইখিনি সময়ত এক অত্যন্ত সৃষ্টিশীল পৰিৱেশ আছিল এই গোটেই পৰিৱেশটোৱে মোৰ খুব সহায় কৰিছিল বুলি এতিয়া মই যেতিয়া পিছলৈ ঘূৰি চাওঁ তেতিয়া মই গম পাওঁ আৰু মোৰ ভনী আৰাধনা বা নিৰূপা আমি যাৰ কথা তোমাক তুমি উল্লেখ কৰিলা এই আমি সকলোৱে একেলগে ডাঙৰ হৈছোঁ আৰু সেই সৃষ্টিশীল পৰিৱেশে আমাক যথেষ্ট সহায় আৰু আমি জীৱনক অল বেলেগ ধৰণে গ্ৰহণ কৰিবলৈ শিকিছিলো সেই শৈশৱ আৰু যৌবনের পৰাই আৰু মই সেই সময়ত যিবোৰ গল্প লিখিছিলো সেই গল্পবিলাকতো সেই সৃষ্টিশীল পৰিৱেশটোৰ প্ৰভাৱ আছে এই আপুনি যে ক'লে সতোৰৰ পৰিৱেশৰ কথা সতোৰৰ আমি মই সতোৰৰ দাবানাল শব্দটো ক'বলৈ বেছি ভাল পাওঁ সতুৰৰ দাবানালৰ মাজেৰে সেই সময়ত সমীৰ তাঁতি সনন্ত তাঁতি জ্ঞান পূজাৰী এখেতসকল ওলাইছে আপোনালোক গোলাঘাটৰ পৰা ওলাইছিল আৰু মই দেখিছো মানে আপোনাক বহু সমালোচকে সৌ সিদিনালৈকে নাৰীবাদী লিখিকা হিচাপে আপোনাক প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছে বা তেনেকুৱাকে উল্লেখ কৰিছে কিন্তু চাবলটাৰ মানে আমাৰ ধাৰা যেতিয়া অসমত আৰম্ভ হৈছে নিম্নবৰ্গীয় সাহিত্যৰ সমালোচনাৰ ধাৰা আৰম্ভ হৈছে তেতিয়াৰ পৰা আপোনাক আকৌ আমি প্ৰান্তীয় লেখক হিচাপে আপোনাক কৈ থকা আমি দেখিছোঁ বা সমালোচকসকলে কৈ থকা দেখিছোঁ এই যে অসমৰ সমাজৰ প্ৰান্তীয় যিসকল নিম্নবৰ্গৰ মানুহ সেইসকলৰ প্ৰতি আপোনাৰ যিটো আগ্ৰহ সেই আগ্ৰহটো আপোনাৰ এই সত্তৰৰ পৰিৱেশেই আনি দিলে নেকি আপোনাৰ জীৱনত এনেকুৱা পিছত কিছু ঘটনা ঘটিল যাৰ বাবে আপুনি প্ৰান্তীয় জীৱন ধাৰাৰ প্ৰতি আগ্ৰহী হ'বলৈ তুমি যিটো প্ৰান্তীয় জীৱনৰ কথা কৈছা সেইটো আচলতে মোৰ আদৰ্শৰ লগত জড়িত মই ভাবোঁ যে সাহিত্য মনোৰঞ্জনৰ কাৰণে নহয় সাহিত্যৰ এক সামাজিক দায়বদ্ধতা আছে আৰু সাহিত্যই যেতিয়ালৈকে মানুহৰ জীৱনৰ কথা নকয় তেতিয়ালৈকে সেই সাহিত্য নাথাকে আৰু সাহিত্য আচলতে এই যুগৰ হ'ব লাগিব মই যিটো যুগত জীয়াই আছোঁ এনেকৈ মই ভাবোঁ দেই আৰু বেলেগে ভাবিবও পাৰে অন্য অন্য মানুহেও বেলেগ ধৰণে ভাবিব পাৰে এইটো মোৰ ধাৰণা দেই মই নকওঁ যে আন সকলোৱে মোৰ ধৰণে ভাবিব লাগিব মই ঠিক এই ধৰণে ভাবোঁ আৰু যি প্ৰান্তীয় সাহিত্যৰ কথা কৈছা আৰু সেই এইখিনি মানুহৰ প্ৰতিও মোৰ এক দায়বদ্ধতা আছে এইখিনি মানুহৰ কথা মই ক'বই লাগিব অসমত যি ইমান এক ধুমুহা বৈ গ'ল তাৰ ধুমুহাবোৰে কোবাই যোৱা মোৰ ফেলানিৰ জুনৰ মা মিনতি তেওঁলোকৰ কথাটো মই ক'বই লাগিব মই নক'লে কোনে ক'ব মই ঠিক তেনেকৈ ভাবোঁ আৰু এটা কথা মোৰ প্ৰান্তীয় মানুহৰ প্ৰতি এই আগ্ৰহ মোৰ একেবাৰে শৈশৱতে আছিলে মই শৈশৱত কিছুমান সৰু সৰু গল্প লিখিছিলোঁ কিন্তু সেই গল্পবোৰত যদি এতিয়াও পঢ়ি চাওঁ তাত দেখোঁ মই কিন্তু চৰিত্ৰবোৰ প্ৰান্তীয় চৰিত্ৰ লৈছিলোঁ হয় এজন মাছমৰীয়া তাৰপিছত ধৰা এজনী বন কৰা ছোৱালী ঠিক এই ধৰণৰ কিছুমান প্ৰান্তীয় চৰিত্ৰ লৈ মই কিন্তু এই সৰুকালৰ গল্পবোৰ লিখিছিলো আৰু মোৰ সৰুকালত মই খুব মসৃণ শৈশৱ পাইছিলো দেই আৰু এই মোৰ মসৃণ শৈশৱত মোতকে যিখিনি মানুহ বেলেগ তেওঁলোকৰ প্ৰতি মোৰ এক আগ্ৰহ আছিল আৰু তেওঁলোকৰ জীৱনটো মই খুব সৰুকালৰ পৰা অত্যন্ত কৌতুহলেৰে চাইছিলো আৰু সেইখিনি সময়ত মই যিবোৰ মোৰ হাত পৰিপক্ক হোৱা নাছিল তথাপিও মই সেইখিনি মানুহৰ কথাই সেই গল্পবোৰত লিখিছিলো

পাৰিছোনে নাই মই কব নোৱাৰো এইটো এটা অত্যন্ত কঠিন কাম কিন্তু মই ভাবো যে সাহিত্য মধ্যবিত্তৰ গণ্ডিত সোমাই এক মনোৰঞ্জনৰ আহিলা হব হব নালাগে এইটো মোৰ ধাৰণা দেই অন্য হয়তো নাভাবিব পাৰে কিন্তু মই আজিলৈকে যি লিখিছো এই ধাৰণা আগত ৰাখি এই আদৰ্শক আগত ৰাখিয়ে মই লিখি আহিছো এই যে বাইদেউ মহাজীৱনৰ কথাটো আপুনি কলে মহাজীৱনৰ কথা কওঁতে মোৰ মনলৈ আহিল আপোনাৰ আমি ফেলানিত দেখিছো আপোনাৰ এটা বিশাল পট শুনি লৈছে আপোনাৰ আহ ভাষা আন্দোলনৰ পৰা আৰম্ভ কৰি আলফালেকে আহিছে বা আপোনাৰ টোকৰা চৰাইৰ সোণৰ বেজিটো আমি শেহতীয়া উপন্যাসতো আমি দেখিছো আপোনাৰ ঊনবিংশ শতিকাও আছে ঊনবিংশ শতিকাৰ পৰা আহি আপুনি আমিৰ খানৰ ফটো মিৰাই টেবুলত সজাই থকাৰ ছবিলৈকে আছে বিশাল আপুনি বিশাল এই যে এখন বিশাল কেনভাছ লয় এই বিশ কেনভাছ লওঁতে আপোনাৰ এনেকুৱা নহয়নে যে আপুনি যেতিয়া বিভিন্ন ঘটনা উপঘটনা লিখিব লগা হয় তুলি ধৰিব লগা হয় তেতিয়া আপোনাৰ সামাজিক সূক্ষ্ম সূক্ষ্ম পৰিৱৰ্তনবোৰ আপুনি তুলি ধৰিব লগা হয় সেই সূক্ষ্ম সূক্ষ্ম পৰিৱৰ্তনবোৰ আপুনি আপুনি নজৰ কৰোঁতে ক'ৰবাত আপোনাৰ কিবা সমস্যা নহয়নে আপুনি কি কয় এইটো ক্ষেত্ৰত তুমি ঠিকেই কৈছা মই অয়নান্ত ফেলানি টুকুৰা বাঁহৰ সোণৰ বেজী এই তিনিখন উপন্যাসতে এক বিশাল পটভূমি লৈছো হয় টুকুৰা বাঁহত সোণৰ বেজীটো মই একেবাৰে কলনিয়েল পিৰিয়ডৰ পৰা আমাৰ এই টেৰৰিজিমৰ যি পৰিৱেশ তাল গোটেই এণ্টায়াৰ গোটেই সময়খিনি মই লৈছো আৰু এই সময়খিনি লোৱাৰ আগতে বা এইখিনি সময় মই উপন্যাসত ফুটাই তোলাৰ আগতে মই যথেষ্ট পঢ়া শুনা কৰো

আপুনি আজি মোক আপুনি যেতিয়া ক'লে আমি এতিয়া কথা বতৰা পাঠ্যপতেই আপুনি কৈছে যে আপুনি শৈশৱ কৈশোৰতে আপুনি যৌৱন কালত গল্প লিখিছিল হয় এইটো কথাই মানে যিবোৰ গল্প আমি গম পোৱা নাছিলোঁ আমাৰ সাধাৰণ ধাৰণা আছিল যে আপুনি উপন্যাসৰ পৰাহে গল্পলৈ আহিছে কিন্তু আপুনি আজি স্পষ্ট কৰিছোঁ যে গল্পৰ পৰা আপুনি উপন্যাসলৈ আহিছে হয় যি নহওক আপুনি গল্প আৰু উপন্যাসৰ এই সমান্তৰাল চৰ্চাত কোনটো আপুনি মাধ্যমত বেছি নিজকে স্বাচ্ছন্দ অনুভৱ কৰে যেতিয়া মই প্ৰথম গল্প লিখিছিলো বহু সময়ত যেতিয়া মই ঘূৰি চাওঁ আচলতে মোৰ ৰাইটিং স্পানটো খুব ডাঙৰ দেই মই একে সৰু কালৰ পৰা এতিয়ালৈকে লিখিছো যেতিয়া মই প্ৰথম গল্প লিখিছিলো তেতিয়া বহুত সময়ত মোৰ গল্পবিলাক এখন উপন্যাসৰ সাৰাংশ হৈছিলে এতিয়া ঘূৰি চাই দেখো মই আৰু তেতিয়া ঠিক উপন্যাস আৰু গল্পৰ ফৰ্মৰ যি পাৰ্থক্য মই খুব ভালকে আয়ত্ব কৰিব পৰা নাছিলো কিন্তু ক্ৰমান্বয়ে ক্ৰমান্বয়ে এতিয়া ভাবো যে মই দুইটা মাধ্যমতে মই স্বচন্দতাৰে বিচৰণ কৰিব পাৰোঁ গল্প লিখিবলৈ কিন্তু বেছি টান তাৰমানে কম সময়ত কম পৰিসৰত মই জীৱনৰ এটা চকলা তুলি আনিব লাগিব কিন্তু উপন্যাসত সহজ হয় বিস্তৃত হয় শাৰীৰিক পৰিশ্ৰম বেছি হয় কিন্তু বিস্তৃত হয় মই উপন্যাসত বেছি ভাল পাওঁ মই ইয়াত চৰাই কথা ক'ব পাৰোঁ নদীৰ কথা ক'ব পাৰোঁ ফুলৰ কথা ক'ব পাৰোঁ মানুহৰ কাপোৰৰ কথা ক'ব পাৰোঁ খোৱাৰ কথা ক'ব পাৰোঁ আপুনি সূক্ষ্ম বহু কথা বহু কথা কিন্তু গল্পত এই কথাটো আমি দেখিলো আপুনি যে ক'লে গল্পত উপন্যাসৰ আপোনাৰ সমল থাকে মোৰ মনত পৰে ভাইটি বুলি এটা গল্প পঢ়িছিলো শিশুৰ আলোচনীখনত তেতিয়া আমি মানে ছাত্ৰ জীৱন ঠিক সামৰিছিলো তেনেকুৱাতে আপোনাৰ ভাইটি বুলি এটা গল্প পঢ়িছিলো গল্পটো মই বিশ্বনাথ চাৰিআলিৰে গুৱাহাটীৰ পৰা গৈ থকা অৱস্থাত বাছত পঢ়িছিলো মানে সেই গোটেই দৃশ্যতে মোৰ মনত হয় গল্পতে মোৰ হৃদয় চুই গৈছিল আৰু তাৰ দুবছৰ তিনি বছৰ মানৰ পিছত আপুনি সেই গল্পটো এটা উপন্যাসৰ উপন্যাস কোৱা কথাটো সেইটো আমি মন কৰিলো যে আপোনাৰ গল্পত উপন্যাসৰ সমল থাকে গল্পত মোৰ উপন্যাসৰ সমল থাকি গৈছিল কিন্তু এতিয়া মই যিবোৰ লিখিছো হয় এতিয়া ধৰা মোৰ বয়স হৈ আহিল আৰু মই কিন্তু দুইটা মাধ্যমৰ ওপৰত এতিয়া মোৰ সম্পূৰ্ণ দখল আছে বুলি মই ভাবো এতিয়া আৰু মোৰ গল্প উপন্যাসৰ সাৰাংশ নহয় এতিয়া আপোনাৰ গল্প সম্পূৰ্ণ বেলেগ বেলেগ আপুনি গল্প লিখিম বুলি স্বাচন্দ কোনটো অনুভৱ কৰে মই লিখি ভাল পাওঁ উপন্যাস তাৰমানে উপন্যাসত মই বহুত কথা কব পাৰো ইমানবোৰ কথা মনৰ ভিতৰত উখল মাখল কৰি থাকে গল্পটোতো মই আনিব নোৱাৰোঁ গল্পত সকলো সময়ত মই সাৱধান হ'ব লাগিব প্ৰত্যেকটো শব্দ ব্যৱহাৰ কৰোঁতে সাৱধান হ'ব লাগিব যাতে বস্তুবিলাক সংহত হয় কিন্তু ঘন হয় তাৰ যিটো প্ৰষ্টাইল ৰচনাৰীতি ঘন হয় ঘনত্ব মই যাতে ল'ব পাৰোঁ কিন্তু উপন্যাসত সেইটো নহয় মই উপন্যাসত সম্পূৰ্ণ মুক্ত মই বহুত কথা ক'ব পাৰোঁ টুকুৰা চৰাই সোণৰ বেজিত মই নদীখনৰ কথা কৈছোঁ হয় নদী টৌৰা পখিলাৰ কথা কৈছোঁ হাতীৰ কথা কৈছোঁ মৌৰা চৰাইৰ কথা কৈছোঁ গল্পতো মই ইমান কথা ক'ব নোৱাৰোঁ গতিকে উপন্যাস লিখি মই বেছি ভাল পাওঁ কিন্তু ভাল হৈছে গল্প খুব দৰকাৰী এটা আৰ্ট ফৰ্ম কিন্তু গল্প লিখা বেছি টান তথাপিও বাইদেউ আপুনি বহু গল্পই লিখিছে আৰু বহু সাৰ্থক গল্প লিখিছে আচলতে উপন্যাস হিচাপে আমি আপোনাক চাব খুজিলেও সাহিত্য একাডেমীও আপুনি পাইছে গল্প সংকলনৰ বাবে যি ন আপুনি এই যে গল্প লিখিছে আমি এটা কথা মন কৰিছোঁ আপুনি কাঁইটত কেতিয়া কি যিখন উপন্যাসৰ কথা কোৱা গ'ল আপুনি শিশু মনক আপুনি ইমান ধুনীয়াকৈ তুলি ধৰিছে কিন্তু আপোনাৰ গল্পত আমি দেখিছোঁ যে আপুনি নব্য অৰ্থনীতিৰ ফলত যিটো সমাজ জীৱনত পৰিৱৰ্তন হৈছে সেই পৰিৱৰ্তনৰ ফলত মূল্যবোধৰ অপক্ষয় আপুনি বহুত ভালেমান ছবি গল্প তুলি ধৰিছে তাকে কৰিবলৈ যাওঁতে আমি শেহতীয়া আপোনাৰ সংকলনত আমি পুতগ্নি আৰতি আদি গল্পৰ কথাই ধৰক ক'ব খুজিছোঁ আপুনি নতুন প্ৰজন্মক লৈ আপোনাৰ খুব মোহংগ বা আশাভংগ ঘটিছে নেকি আপুনি নতুন প্ৰজন্মক লৈ ইমান নেতিবাচক গল্প লিখিছে কিন্তু নতুন প্ৰজন্মৰ মাজত ক'ৰবাত ক'ৰবাত ইতিবাচক কথাও হৈ আছে অকল আপোনাৰ গল্পতে নহয় আমি আন বহু কেইজন গল্পকাৰ ক্ষেত্ৰতো দেখিছোঁ যে নতুন প্ৰজন্মক লৈ খুব আশা ভংগ মহ ভংগ ঘটিছে এইটো কিয় হবলৈ পাইছোঁ বাইদেউ মই কেইটামান গল্প লিখিছোঁ হয় পুতগ্নি এই ধৰণৰ গল্প লিখিছোঁ এই যে কাপোৰত যে কিছুমান লেখা থাকে হয় এইবোৰ লৈ মই কিছুমান গল্প লিখিছোঁ হয় মই নতুন প্ৰজন্মৰ প্ৰতি ঠিক মহাভংগ বুলি নকওঁ মই এই গল্পবোৰ এটা কথাই কব খুজিছো আমাৰ যি নতুন অৰ্থনীতি এই নতুন অৰ্থনীতিয়ে আমাৰ নতুন প্ৰজন্মক আচলতে ঘূৰাই পেলাইছে এই বজাৰ অৰ্থনীতি যি পণ্য পণ্যৰ চাৰিওফালে পৈভৰ ঘটিছে এইবিলাকে আমাৰ ছাত্ৰ ছাত্ৰী আমাৰ ল'ৰা ছোৱালী সকলোকে ঘূৰাই পেলাইছে হয় এখন বাইক লাগে ছোৱালীকো এখনত উঠিবলৈ লাগে ইফালে ইফালে যাবলৈ লাগে এইটো সঁচা কথা কিন্তু সেয়াতো মানুহৰ এটা মূল্যবোধৰ লগত জড়িত হ'ব নোৱাৰে এই যে ছোৱালীবিলাকক যে স্কুটিৰ এডভাৰটাইজমেণ্ট কি দিয়ে আজিকালি যে হোৱাই শ্বুড বইজ হেভ অল দ্য ফান সেই কথাষাৰ কিয় লিখিব লাগে এই ধৰণে আমাৰ প্ৰত্যেক ল'ৰা ছোৱালীক এতিয়া কিছুমান ভোগবাধিতাৰে আক্ৰমণৰ আচৰণ কৰিছে মই এটা সৰু উদা কথা এটা কওঁ মোৰ কলেজীয়া জীৱনৰ তেতিয়া আমি কলেজত পঢ়ি আছিলো আমি চল্লিছ পইচা দিলে চিংৰা আৰু কেক এটা দি একাপ চাহ খাব পাৰো সেইখিনি সময়ত ককা কোলা নতুনকে আহিছে আমাৰ কলেজলৈ কেণ্টিনলৈ ককা কুলা আনিলে সেইটো বটলটোৰ দেৱৰাজয় কলেজৰ কথা কৈছো আঢ়ৈ টকা লয় তেতিয়া সেই ককা কুলাটোৰ দাম কিন্তু প্ৰিন্সিপাল ছাৰ আছিল ডক্টৰ মোহিনী শইকীয়া তেওঁ এখন খুব পণ্ডিত মানুহ আছিলে তেওঁ কৰিলে কি কেণ্টিনৰ ল'ৰাটোক কৈ লগে লগে ককা কুলাবোৰ আঁতৰাই দিলে আমাৰ অকণমান খং উঠিছিল চবৰে নতুন বস্তু এটা আহিছে আমি খাওঁ কৈছে তহঁতি কিমান পইচা আমি ক'লো পঞ্চাছ পইচা চল্লিছ পইচা কাইলৈতো ককাগোলা আনিলে আঢ়ৈ টকাকে তহঁতি ঘৰৰ পৰা আনিবি এই বস্তু কলেজত সোমাব নোৱাৰিব এটা সৰু উদাহৰণ দিব মই কিন্তু মই কলেজত অধ্যাপিকাৰূপে বহু বছৰ কটালোঁ মোৰ চকুৰ আগতে দেখিলো এই যে বাইদেউ আপুনি কলে সলনি হৈ গল সলনি হৈ গল আপুনি এইটো কথা কলে যে মই আপোনাক শেষলৈ প্ৰশ্ন কৰিব খুজিছো আপুনি কলে আপোনালোকৰ তেতিয়া যিগৰাকী অধ্যক্ষ আছিল অধ্যক্ষই বাধা দিলে তাৰমানে এতিয়া সমাজৰ যিটো পৰিৱৰ্তন হৈছে সেইটো অগ্ৰজসকলে নিয়ন্ত্ৰণ কৰিব পৰা নাই অগ্ৰজসকলে বাট মোকলাই দিছে বা অগ্ৰজসকলে বাট ভেটা দি ৰাখিব পৰা নাই এইখিনিতে বাইদেউ আহ আপুনি ধৰক এতিয়া মই কৈছো আপুনি প্ৰান্তীয় সাহিত্য লিখিছে যথেষ্ট বা নব্য অৰ্থনীতিক লৈও বহু গল্প লিখিছে আপুনিও লিখিছে আন সকলেও লিখিছে কিন্তু সাহিত্যত সেইবোৰ তুলি ধৰিলেই সমাজ এখনৰ সলনি নহয় তাতেই এক্টিভিষ্ট ৰাইটাৰৰ প্ৰসংগটো আহি পৰে আমাৰ ইয়াত এতিয়াও উৰ্বসী বুটালিয়া বা আমাৰ বাংলা লেখক মই এই মুহূৰ্তত নাম পাহৰিছো মহ কব খুজিছো মহশ্বাদা দেৱী বা উৰ্বসী বুটালিয়াৰ দৰে এক্টিভিষ্ট লেখকৰ প্ৰয়োজন আছে বুলি আপুনি নাভাবেনে নিশ্চয় এক্টিভিষ্ট লেখকৰ প্ৰয়োজন আছে কিন্তু মই এইখিনিতে আৰু এটা কথা কওঁ দেই নৱপ্ৰজন্মৰ প্ৰতি কিন্তু মোৰ মহভংগংগ হোৱা নাই নৱপ্ৰজন্ম মই যথেষ্ট শ্ৰদ্ধা কৰোঁ আৰু তেওঁলোকে যিমান আগ্ৰহেৰে আৰু যিমান কুশলতাৰে মোৰ লেখা মেলা গৱেষণাত লৈছে তাৰ কাৰণে মই তেওঁলোকৰ ওচৰত কৃতজ্ঞ নৱপ্ৰজন্মৰ এছাম ওলাই আহিছে তেওঁলোকক মই যথেষ্ট শ্ৰদ্ধা কৰোঁ

নৱম প্ৰজন্মৰ মাজৰ পৰাই আমি পাৰিম হয় এইটো খুব প্ৰয়োজন হোৱা নাই এটা সজীৱ যদি আন্দোলন থাকিলেহেঁতেন সকলো জটিয়ে কৰিলেহেঁতেন আমি যেতিয়া কলেজত পঢ়িছিলো হয় তেতিয়া আমি দৈয়াং উচ্ছেদ দৈয়াঙৰ উচ্ছেদ হৈছিল আমি সেই দয়াঙৰ মুভমেণ্টৰ লগত আমি জড়িত হৈছিলো তাৰমানে এচোৱা এছ এশটা পানী বৈ থাকিব লাগিব তেতিয়াহে তাত গৈ চামিল হব পাৰিম এতিয়াতো গোটেইবিলাক একেবাৰে বন্ধ পানীৰ নিচিনা হৈছে যেতিয়ালৈকে এটা আন্দোলন গঢ় নুঠে তেতিয়ালৈকে এক্টিভ ৰাইটাৰ অসমত জন্ম নহয় সকলো ঠিক আছিল অ আমাৰ লৰালৈ ইয়াতকৈ ভাল সম্বন্ধ নাপাওঁ আৰু যৌতুক কৈ দিলো যৌতুকত আমাক একো নালাগে আৰে তিনিজনী ছোৱালীক যৌতুক দিয়াৰ পিছত এতিয়া লোৱাৰ সময় আহিলত মনে মনে থাকিল মা মই যৌতুক নলওঁ আৰু মই নিজেই সক্ষম যি লাগে মই নিজে ক্ৰয় কৰিব পাৰো ছোৱালীৰ মা হৈও মই পাহৰি গলো কি মোৰ হবলগীয়া বোৱাৰীও কাৰোবাৰ ছোৱালী নালাগে আমাক যৌতুক যৌতুক দিয়া আৰু যৌতুক লোৱা আইনগত ভাৱে অপৰাধ জীৱনে আপোনাৰ জীৱন দুৰ্বল লিভাৰক আক্ৰমণ কৰিব পাৰে বিভিন্ন বেমাৰে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ একমাত্ৰই উপায় মনোগ বিভিন্ন উপাদানৰ সংমিশ্ৰণে তৈয়াৰ কৰি উলিয়া হৈছে কেৱল আপোনাৰ বাবে নিজৰ সন্তানৰ সকুজৰ ইমান দুৰ্বল হবলৈ নিদিব লগাওক ডিশ এইচডি প্লাস জিএটিএ পাঁচ গুণ ভাল পিকচাৰ ক্লেৰিটি যদি আছে সন্তানৰ সকুৰ চিন্তা টেনটেমিক কল দিয়ক এই নম্বৰত সৰুৰে পৰা দেউতাই কৈছিল সকলো ক্ষেত্ৰত বেষ্ট হ'ব লাগে খেলপথাৰত খেলা ধূলা কৰোঁতেই হওক অথবা স্কুলৰ পঢ়া শুনা শক্তি শৰীৰৰে হওক বা মগজুৰ তাতো বেষ্ট হব লাগে দেউতাৰ উপদেশ সদায় বেষ্ট আছিল সেইবাবেই ঘৰো কেৱল বেষ্টৰে কিয়নো বেষ্টতকৈ ভাল একোৱেই নহয় বেষ্ট চিমেণ্ট যানদাৰ চিমেণ্ট চানদাৰ জোৰ সুখ সমৃদ্ধি আৰু আশাৰ বতৰালৈ আহিছে দুহেজাৰ সোতৰ নৱবৰ্ষৰ অলেখ অযুত শুভকামনা পূৰ্বৰ ধাৰা অব্যাহত ৰাখি আপোনাৰ প্ৰিয় অনুষ্ঠান বিশ্বৰ আজব খবৰ সাজু হৈছে ন সম্ভাৰ লৈ চাওক বিশ্বৰ আজব খবৰ মংগলবাৰে পুৱা চাৰে আঠ বজাত লিভাৰৰ জীৱনে আপোনাৰ জীৱন দুৰ্বল লিভাৰক আক্ৰমণ কৰিব পাৰে বিভিন্ন বেমাৰে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ একমাত্ৰই উপায় মনোযায়

বেংক কিয় ষ্টেট বেংকবাদী আছে নহয় ষ্টেট বেংক বাদী আপোনাৰ ওচৰত কিয় নহব ষ্টেট বেংক বাদী ডাউনলোড কৰা আৰু পে' কৰা চিম্পল মাজনী কেছৰ অভ্যাস মাত্ৰ মেক্সিমেণ্টত আছে থ্ৰী এছৰ অনন্য পাৱাৰ ষ্ট্ৰেংথ ছেটিং আৰু ষ্টেবিলিটি যি আগবঢ়াই আমাৰ সম্পৰ্ক আৰু পকী ঘৰলৈ মেক্সিমামৰ গেৰেণ্টিমামৰ মেক্সিমেণ্ট মেক্সিমামৰ গেৰেণ্টি

তৰুণী অৱস্থাতে অসমীয়া সাহিত্যত প্ৰৱেশ কৰিছিল আৰু তেওঁৰ প্ৰথম যিখন উপন্যাস মৃগনাভি সেইখনতে তেওঁৰ সকলোবিলাক সাহিত্যিক গুণ প্ৰকাশিত হৈছিল সাহিত্যিক গুণ মৃগনাভিত দেখিছিলোঁ এটা দুৰ্বল শ্ৰেণী আৰু সেই দুৰ্বল শ্ৰেণীটো আছিল নাৰী আৰু সেই নাৰী এগৰাকী তৰুণী তাত নিৰ্যাতিত হোৱাটো দেখুৱাইছিল স্বামী গৃহৰ পৰা বা পুৰুষতান্ত্ৰিক সমাজখনৰ দ্বাৰা যিটোৱে তেওঁক ৰোগাক্ৰান্ত কৰি তুলিছিল মানসিকভাৱে আৰু নিৰ্যাতিত হোৱাৰ সেইটো এটা কুফল হিচাপে দেখুওৱা হৈছিল সেইটো এটা ডাঙৰ কথা আছিল সেই তেতিয়াতে সেই তৰুণী অৱস্থাতে অৰুপা পতংগীয়া কলিতাই সাহিত্যৰ যিটো শিল্পকলা সেইটোৰ ইমান সুন্দৰ প্ৰয়োগ কৰিছিল যে এই উপন্যাসখনৰ যিটো দুৰ্বল শ্ৰেণীৰ ওপৰত সবল শ্ৰেণীৰ অত্যাচাৰ সেইটোক কেৱল পপেগাণ্ডা ধৰ্মী নকৰি তাক এটা বিশেষ সাহিত্যিক গুণ দি তাক এক বিশ্বজনীনতা প্ৰদান কৰিছিল পিছত তেওঁৰ আটাইবিলাক উপন্যাস আৰু আটাইবিলাক গল্পতে আমি প্ৰায় এইটো আহিয়ে দেখা পাওঁ দুৰ্বল শ্ৰেণীৰ ওপৰত সবল শ্ৰেণীটোৰ অত্যাচাৰ বা নিৰ্যাতন আৰু ইয়াক বহুতো ঔপন্যাসিকে বা গল্পকাৰে বা কবিয়ে পপেগান্দাৰ শাৰীতে ৰাখি থয় কিন্তু অৰুপা পতংগীয়া কলিতাৰ সাহিত্যিক গুণ এনেকুৱা যে তাক তেওঁ কেৱল পপেগান্দাৰ শাৰীতে ৰাখি নথৈ এটা বিশেষ বিশ্বজনীনতা প্ৰদান কৰে তাৰ ওপৰত আৰু সেইটো আহি পৰে তেওঁৰ শিল্পকলাৰ সুদক্ষ আৰু বিচক্ষণ প্ৰয়োগৰ কাৰণে মৃগনাভীখন তেওঁৰ প্ৰথম উপন্যাস হ'ল হোৱা স্বত্বেও আমি দেখুৱাই দেখিছিলোঁ যে সেই উপন্যাসখন এটা যেন শিল্প সম্পদশীল কবিতাহে সেইটোৱে সকলো পাঠককে আকৰ্ষণ কৰে আৰু অৰুপোৱা পতংগীয়া কলিতাই ইমান যে সমাদৃত এগৰাকী আজিৰ ঔপন্যাসিকাৰ গল্পকাৰ তাৰ কাৰণটোৱে হ'ল এনেকুৱা এটা প্ৰগতিবাদী ভাৱধাৰাত সংৰক্ষণশীলতাৰ বিপৰীত এটা ভাৱধাৰাত তেওঁ যে এনেকুৱা সম্পদশীল সাহিত্য শিল্প বিষয়খনতে প্ৰয়োগ কৰিব পাৰে সেইটো মৃগ নাই এইখন কিতাপৰ বিষয়ে আপোনাৰ প্ৰথম সমালোচনা ওলাইছিলে আৰু সেইটো ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মাই এটা সুদীৰ্ঘ সমালোচনা কৰিছিল হয় ছাৰে কৰিছিলে গোবিন্দ প্ৰসাদ শৰ্মা আপুনি সমালোচকৰ পৰা কেনেকুৱা সঁহাৰি পাইছে কওকচোন মোৰ কেইজনমান শিক্ষক বিশেষকৈ ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা ডক্টৰ হীৰেণ গোহাঁই ছাৰ প্ৰফুল্ল কটকী ছাৰ তেওঁলোকে মোক যথেষ্ট বাট দেখুৱাইছে তাৰোপৰি মোৰ এজন অতি শ্ৰদ্ধা ব্যক্তি নলীন্দ্ৰ ভট্টাচাৰ্য তেওঁলোকেও তেওঁ মোৰ লেখাৰ ওপৰত বহুতখিনি সমালোচনা আগবঢ়াইছে নীলমণি ফুকন ছাৰে সকলো সময়ত মোক অনুপ্ৰেৰণা যোগাই আহিছে এই সন্মানীয় ব্যক্তিজনকেইজনৰ ওচৰত মই সঁচাকৈ কৃতজ্ঞ তেওঁলোকৰ পৰা মই বহুত পাইছোঁ কিন্তু কেতিয়াবা এনেকুৱা নহয়নে আপোনাৰ আহ সমালোচকে কোনো এটা কথা কৈছে আৰু আপোনাৰ কিন্তু এনেকুৱা লাগিছে যে সমালোচকে এইটো আপোনাক ভুলকে ট্ৰিট কৰিছে মানে

মোৰ লেখাক গৱেষণা বিষয়বস্তু হিচাপে লৈছে পি এইচ ডি থেচিছ কৰিছে তেওঁলোকে এম ফিলৰ থেচিছ কৰিছে আৰু আশা কৰোঁ যে মই নতুন প্ৰজন্মৰ মাজৰ পৰাই মোৰ লেখাৰ এক ভাল মূল্যায়ন মই পাম এই মৰিয়স্তিন অথবা হীৰা বৰুৱা আপুনি সাহিত্য অকাডেমী পালে এইখন গ্ৰন্থ এইটো হৈছে গল্প সংকলন আপুনি কৈছে যে আপুনি উপন্যাস লিখি বেছি স্বাচ্ছন্দ অনুভৱ কৰে কিন্তু আপোনাৰ সাহিত্য অকাডেমীৰ স্বীকৃতি যে গল্প লাগিল এইটো অনুভৱ আছে নেকি কোনোবাই ভাল পাইছে দিছে এই লৈ মোৰ কব লগা একো নাই বঁটাটো আপোনাৰ কোনোবাই ভাল পাইছে বঁটা দিছে মোক হয় মই আনন্দ পাইছো এইটো পাঠক সমাজৰে আশীৰ্বাদ বুলি লৈছো মই

প্ৰথমতে চিনাকি নাছিল মোৰ মোৰ লেখা ভাল পাই অনুবাদ কৰি নিজে প্ৰকাশক দিছে মই ৰঞ্জিত কৃতজ্ঞ আৰু এইবাৰ আৰু এখন কিতাপ নিয়োগী বুকচেল হৈছে সেইখনৰ কাম চলি আছে সেইখন ওলাব সেইখন বিভিন্নজনে চন্দনা শইকীয়াই মৃগনীখন অনুবাদ কৰিছে ন মাছ কেন্দা মাছ কেন আজ বুলি কৈছে মাছ মৃগ নভীখন থাকিব আৰু কেইটামান গল্প থাকিব নিয়োগী বুক চেল হৈছে সেইখন হ'ব আৰু কাম চলিয়ে আছে আমাৰ যি দুখ যন্ত্ৰণা এইখিনি এই কিতাপখনৰ পৰা মানুহে বহুত বুজি পালে নামেই দিছো মই ৰীতি নীতিয়ে আকৌ বাইদেউ আপোনাৰ অকণমান এইটো এটা অনন্য অনুভৱ মই নাতিটো পাইছো তাৰ নাম জোনাক মৰম লগা ল'ৰা বৰ দুষ্ট আৰু অত্যন্ত বুদ্ধিদীপ্ত তাক খুব কম পাওঁ মই তথাপিও বৰ আনন্দ দিছে মোৰ ল'ৰা ৰাজৰ্শী ৰাজ্য ল'ৰা জানো ৰাজ কটনৰ পৰা হায়াৰ ছেকেণ্ডেৰী কৰিলে মল কলেজৰ পৰা মেজৰ কৰিলে দেলহী ইউনিভাৰ্চিটিৰ পৰা এম ফিল কৰিলে তাৰপিছত সি তাৰ শ্যামলাল কলেজতে চাকৰি পালে এতিয়া সি পি এইচ ডি আৰম্ভ কৰিছে আৰু সিও নিজৰ কাম খুব ভালকে কৰিছে মোক বহুত জঞ্জালৰ পৰা ধৰা বহুত চিন্তাৰ পৰা মোক মুক্ত কৰি ৰাখিছে মোৰ বোৱাৰী মুকুতা বৰা শ্ৰদ্ধ মহিম বৰা তেখেতৰ ভতিজা কুসুম বৰা ছোৱালী মুকুতাকো মই মোৰ লেখাৰ মাজেৰে কিন্তু পাইছো আপোনাৰ প্ৰথমতে অনুৰাগী তেওঁ এমফিলত মোৰ কাম লৈ পেলাই তেওঁ থেচিচখন লিখিছিলে এমফিল থেচিছখন সেই সূত্ৰেই মোৰ মুকুতাৰ লগত চিনাকি দুবছৰ তেওঁৰ লগত চিনাকি তাৰপিছত আছে মোৰ ল'ৰাক আমি বিয়াৰ কথা কলো আৰু তেতিয়া সি তেতিয়ালৈকে আমাক আৰু আমি মুকুতাৰ কথাই কলো দেখুৱাই দিলো মই জোৰ কৰা নাই সিও ভাল লাগিলে মুকুতা তেনেকেই মুকুতা মোৰ আমাৰ জীৱনলৈ আহিলেই তাইও আমাৰ জীৱন ভৰাই তুলিছে গতিকে মোৰ এটা চাইড

বাইদেউ আপুনি যে সামান্য সময়ৰ আগতে কলে আপোনাৰ তৰুণ প্ৰজন্মৰ নতুন প্ৰজন্মৰ আপোনাৰ প্ৰতি সদিচ্ছা শুভেচ্ছা বা আপোনাৰো শুভেচ্ছা সদিচ্ছা আছে আমি নিজেও দেখিছো যে নতুন প্ৰজন্মৰ পঢ়িৰ মাজত আপুনি যথেষ্ট জনপ্ৰিয় এই প্ৰসংগতে এটা মানে আপোনাক সুধিব খুজিছো আহ আমাৰ নতুন প্ৰজন্মই হওক বা সামগ্ৰিকভাৱে পঢ়ুৱৈ সমাজৰ মাজত হওক ৰাজনৈতিক সচেতনতা অসমীয়া পঢ়িৰ মাজত যিমান ব্যাপক ৰূপত হব লাগিছিল সিমান ব্যাপক ৰূপত হৈছে বুলি আপুনি ভাবেনে মই ভাবো যে আমাৰ অসমৰ মানুহ ৰাজনৈতিকভাৱে সচেতন আমি ইমান ধানখুমিয়াত পৰিলো খুব কম জাতি আচলতে এনেকুৱা ধৰণৰ ধানখুমীয়াত পৰে আমাৰ প্ৰতি বিভিন্ন ধুমুহা পাৰ হৈ গল আৰু আমি বহুত আত্মসমালোচনাও কৰিলো অসমীয়া পঢ়ুৱৈ ৰাজনৈতিকভাৱে সচেতন কিন্তু নতুন প্ৰজন্মক মই আগতে কৈছো তেওঁলোকে এক নতুন অৰ্থনীতিৰ সন্মুখীন হৈছে এই নতুন অৰ্থনীতিয়ে বিচাৰে যে নতুন প্ৰজন্মই ৰাজনৈতিকভাৱে সচেতন নহওক আৰু তেওঁলোকে তাৰ কাৰণে ছোৱালীবিলাকক সৌন্দৰ্য প্ৰতিযোগিতাৰ ফালে লৈ গৈছে হয় লৰাবিলাককো ভোগিতো ইয়াৰ কাৰণে ব্যৱহাৰ কৰিছে তাৰ পৰা ফালৰি কাটি ওলাই আহিব পৰাকে আমাৰ ব্যৱস্থা ভৱিষ্যতে কিবা আপুনি আপোনাৰ চকুত পৰিছে নেকি মই কিন্তু আশাবাদী যে এই জুইত পৰি পৰিয়েই আচলতে সোণৰ সৃষ্টি হব আৰু ইয়াৰ মাজৰ পৰা এই ধামখুমিয়াৰ মাজৰ পৰাই এই পৰিৱৰ্তনৰ মাজৰ পৰাই এই ধুমুহাৰ মাজৰ পৰাই আচলতে সংশোধন কৰিবলৈ বাট উলিয়াই লো আপোনাৰ ব্যক্তিগত জীৱনলৈ বাইদেউ উভতি আহিব খুজিছো আপুনি অৰুপা পতংগীয়া কেতিয়াৰ পৰা অৰুপা পতংগীয়া কলিতা হল আৰু কিদৰে হল হয় মই গোলাঘাটৰ ডি আৰ কলেজৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিৰ ইংলিছ ডিপাৰ্টমেণ্টলৈ পঢ়ি এম এ পঢ়িবলৈ আহিলো আৰু তাতে তেতিয়ালৈকে মই অৰুষ পতংগীয়া সম্পূৰ্ণৰূপে অৰুফ পতংগীয়া বিভিন্ন ধৰণৰ উপাধি তাত জোৰা লগোৱাৰ কথা উঠিছিলে বা আহিছিলে সেই ধৰণৰ কথা কিন্তু মই সম্পূৰ্ণ নিৰাসক্ত আছিলোঁ ইংলিছ ডিপাৰ্টমেণ্টৰ মোৰ সহপাঠী হিচাপে পালোঁ মই ৰাজেন কলিতা আর রাজন লগত মোৰ এক ধৰণৰ গভীৰ বন্ধুত্ব হল আৰু এই বন্ধুত্ব আমাৰ মাধ্যম আছিল সাহিত্য আৰু আর লগত মই খুব তৰ্ক কৰিছিলোঁ বিভিন্ন ধৰণৰ টপিকৰ ওপৰত তৰ্ক কৰিছিলোঁ আৰু আমি ঠিক ভবাই নাছিলোঁ আমাৰ বন্ধু বান্ধৱবোৰে লক্ষ্য কৰিছিল আমাৰ মাজত এক ধৰণৰ বন্ধুত্ব হৈছিল আৰু সেই বন্ধুত্ব আচলতে মোৰ স্থায়ী হৈ হয়ে আৰু আর আজিলৈকে মোৰ লগত আছে আৰু মই ভাবোঁ যে সেই যে মই পতংগীয়াৰ পৰা কলিতা হলো ৰাজেন কলিতা হলো ৰাজেন কলিতাৰ পত্নী হলো বা সুখী হলো সেইটো ভাবে মোৰ জীৱনৰ এক ডাঙৰ আশীৰ্বাদ বুলি মই ভাবো আপুনি চাকৰি সূত্ৰে টংলালে সাতসত্তৰ আঠসত্তৰ চনৰ কথা আঠসত্তৰ চন তেতিয়াৰ পৰা আপুনি টংলাতেই আছে টংলাতে আছো আমি আপোনাৰ লগত অলপ আগতে কথা পাতিছিলো গোলাঘাটে আপোনাক কিদৰে প্ৰভাৱিত কৰিছিলো এতিয়া আপুনি কব নেকি যে টংলাই আপোনাক কিদৰে প্ৰভাৱিত কৰিলে নিঃসন্দেহে টংলাই মোৰ লেখাত এক নতুন মাত্ৰা দিলে মই উজনিত ডাঙৰ দীঘল হৈছো মই টংলালে আহিলো আৰু টংলাত আহি মই কিছুমান এনেকুৱা ধৰণৰ অভিজ্ঞতাৰ সন্মুখীন হলো যি অভিজ্ঞতা মই কেতিয়াও কল্পনাই কৰিব পৰা নাছিলো আৰু দুটামান ফেলানিৰ চৰিত্ৰবোৰ আচলতে মই নিজে দেখা চৰিত্ৰ এই এই চৰিত্ৰবোৰ টংলালে নহা হলে মই কেতিয়াও সৃষ্টি কৰিব নোৱাৰিলোহেঁতেন এই জোনৰ মাৰ্চ চৰিত্ৰটোৰ কথা কৈছো এই যে জামু বৰণীয়া মানুহজনী ডাঙৰকে ফুট এটা লৈ ঘূৰা ঘূৰা প্ৰকাশ কৰি ফুৰে জুনৰ মাক এই জুনৰ মাক মোৰ তালৈ প্ৰায়ে আহিছিলে আগতে তাইক মই ওচৰৰ পৰা দেখিছোঁ মোৰ তালৈ আহে কিবা এটা বিক্ৰী কৰিবলৈ আহে কিবা কেতিয়াবা পতিনাই মুঠি আনে কেতিয়াবা কলডিল এটা আনে তাৰপিছত এদিন মোৰ তালৈ জোনৰ মাহ আহিলে সম্পূৰ্ণৰূপে গোটেই কপালত সেন্দুৰ মাখি লৈছে গোটেই সেন্দুৰখনা মুখ গোটেই মানুহজনীৰ উদ্ভ্ৰান্ত তাই আহি মোক কৈছে বাইদেউ মই আজিৰ পৰা কালি মাহ সেই জুনৰ মাক মই একেবাৰে ওচৰৰ পৰা দেখিছোঁ টলালে নহা নহলে এই জোনৰ মাক মই নেদেখিলোহেতেন বা অলপতে প্ৰকাশত মোৰ যিটো গল্প ওলাইছে ভৰ দুপৰৰ আইতা এই ভৰ দুপৰৰ আইতা মানুহজনীও মই নেদেখিলোহেতেন আৰু ইয়াত আহি মই বড়ো আন্দোলন দেখিলো আলফা চালফা দেখিলো বিভিন্ন ধৰণৰ অভিজ্ঞতা হল মোৰ এজন ছাত্ৰ আছিলে ভালকে লেখা মেলা কৰিছিল লৰাজনে চকুৰ আগতে সি আলফা হল চকুৰ আগতে চালফা হল চকুৰ আগতে এদিন দেখিলো তাই ৰাস্তাত কুকুৰৰ দৰে গুলিয়াই গুলিয়াই হত্যা কৰিলে মোৰ ঘৰৰ আগেদি চাৰিটা পাঁচটা কাটল ফুটা মৃতদেহ অধ্যক্ষক মই নিজে বিভিন্ন ধৰণৰ থ্ৰিটেইনিং বা ভয়ংকৰ ধৰণৰ কিছুমান অভিজ্ঞতাৰ সন্মুখীন হৈছো ইয়াৰ মাজতে এক জীৱনৰ মই অন্য ৰূপ দেখা পাইছো এই ৰূপ দেখা ন নোপোৱা হলে মই ফেলানি সৃষ্টি কৰিব নোৱাৰো বা টুকুৰা বাহৰ পুনৰ বেজিও মই সৃষ্টি কৰিব করবিল আৰু ওর মই আচলতে কৃতজ্ঞ তংলাই মোৰ লেখাক এক ভিন্ন মাত্ৰা দিলে আৰু টংলাৰ মানুহেও মোক বহুত সহায় কৰিছে মই কিবাটা এটা লিখিম বুলি কলে ইয়াৰ বিভিন্ন মানুহ আছে ঘটেশ্বর বৰুৱা আছে আমাৰ অসমীয়া ডিপাৰ্টমেণ্টৰ ৰীতা ডক্টৰ ৰীতা বৰুৱা আছে জয়ন্ত চক্ৰৱৰ্তী অঞ্জলি চক্ৰৱৰ্তী মনোৰমা দাস মেধি তখেতর স্বামী উপেন দাস হয় বহু মানুহ আছে ইয়াতে কিবা এটা লিখিম বুলি ক'লে তেওঁলোকে মোক সহায় কৰিছে মোক লৈ গৈছে ঠাইখনলৈ দেখুৱাইছে টংলাৰ ওচৰত মই আচলতে কৃতজ্ঞ আকৌ এবাৰ কওঁ যে টংলালৈ নহা হ'লে মোৰ লেখাই এক অন্য মাত্ৰা নাপালেহে সহকৰ্মী হিচাপে অৰুপা বৰ মানে সুন্দৰ সংগী মই পালো কাৰণ এনেতো আটাই ব্যস্ত থাকোঁ নিজৰ নিজৰ ক্লাছ লৈ কিন্তু যেতিয়া আমাৰ গেপ পিৰিয়ড একেলগে পৰে অফ পিৰিয়ড পৰে আমাৰ সময়খিনি বৰ ভালকৈ গৈছিল সৰুৰ পৰাই যদি কিবা নতুন কিবা এটা পঢ়ে সেই বিষয়ে লৈ পেলাই মোৰ আগত কয় মই হ'লেও কওঁ এনেকৈ আমাৰ মাজত কেতিয়াবা কিছুমান কথা নুবুজাৰ কথা আমি আলোচনা কৰি কৰি ঠিক ঠাক কৰি লওঁ এই নতুন সাহিত্য সম্পৰ্কত গতিকে তেওঁ মোৰ বৰ সুন্দৰ সংগী আছিল যি হাতেৰে মৰম দিলে যি হাতত জেতুকা লাগিল যি হাতেৰে আদৰ দিলে তাতেই অত্যাচাৰ হল সাধাৰণ ডিছৱাছ চাবোনে হাতৰ লোকচান কৰে সেয়েহে পতঞ্জলি ডিছৱাছ বাৰত আছে ছাই নেমু আৰু নিম যিয়ে বাচন বৰ্তনৰ তেল চিকতি দূৰ কৰে মুহূৰ্ততে আৰু হাতবোৰ ৰাখে কোমল আৰু মসৃণ পতঞ্জলি ডিছৱাছ বাৰ তেল চিকটিৰ বাবে কঠোৰ হাতৰ বাবে কোমল

गुलाब जामुन पे कंट्रोल नहीं होता आ, अगली बार नहीं करूंगा सॉरी बेबी प्रॉमिस आगे से ऐसे नहीं करूंगा और तुम, अब हम इसे और दारे तुम, दारे तुम ये भी नहीं कर पाए बस पांच मिनट हम इसके लिए रुकेंगे और आज हम यहाँ बताएंगे गुलाब जामुन बनाने की इजी रेसिपी इसके लिए आपको जो चाहिए वो सारा हमने यहाँ पर तैयार किया हुआ है आप देखिए इसी के साथ हम शुरुआत करते हैं रिश्तों और इंटरटेनमेंट में इंस्टेंट रिलीफ के लिए पेश है वीडियोकॉन डी टू एच इंस्टेंट क्रेडिट सर्विस वीडियोकॉन डी टू एच লিভাৰৰ জীৱনে আপোনাৰ জীৱন দুৰ্বল লিভাৰক আক্ৰমণ কৰিব পাৰে বিভিন্ন বেমাৰে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ একমাত্ৰই উপায় মনোযোগ বিভিন্ন উপাদানৰ সংমিশ্ৰণৰে তৈয়াৰ কৰি উলিওৱা হৈছে কেৱল আপোনাৰ বাবে

পুৰা এয়াৰ হোষ্টেল ডেম লাগিছে দেখিলে মানুহে চুলি চাই যোগ্যতা বিবেচনা কৰে আৰে সোধক তেওঁৰ সৌন্দৰ্যৰ ৰহস্য ৰহস্য হল নাৰিকলৰ লগতে মেথিল গুণযুক্ত নিহাৰ নেচুৰেল যি কৰি তোলে চুলি ঘন আৰু সুন্দৰ নিহাৰ নেচুৰেল জেচমিন এতিয়া পোৱা যায় দহ টকাত লিভাৰৰ জীৱনে আপোনাৰ জীৱন দুৰ্বল লিভাৰক আক্ৰমণ কৰিব পাৰে বিভিন্ন বেমাৰে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ একমাত্ৰই উপায় মনোবাস বিভিন্ন উপাদানৰ সংমিশ্ৰণৰে তৈয়াৰ কৰি উলিওৱা হৈছে কেৱল আপোনাৰ বাবে চাওক চুলি দেখি মানুহে মূৰাজ দেখিলে মানুহে চুলি চাই যোগ্যতা বিবেচনা কৰে আৰে সোধক তেওঁৰ সৌন্দৰ্যৰ ৰহস্য ৰহস্য হল নাৰিকলৰ লগতে মেথিল গুণযুক্ত নিহাৰ নেচুৰেল যি কৰি তোলে চুলি ঘন আৰু সুন্দৰ নিহাৰ নেচুৰেল জেচমিন এতিয়া পোৱা যায় দহ টকাত থ্ৰীছৰ অনন্য পাৱাৰ ষ্ট্ৰেংথ ছেটিং আৰু ষ্টেবিলিটি যি আগবঢ়াই আমাৰ সম্পৰ্ক আৰু পকী ঘৰলৈ মেক্সিমামৰ গেৰেণ্টিমামৰ গেৰেণ্টি আপুনি কংলাৰ প্ৰায় দামলৈ উলিয়াইছে আমি এই প্ৰসংগতে সোধো আপুনি কিছু সময় পূৰ্বে কৈছিল গোলাঘাটত থকা সময়ত আপোনালোকে সত্তৰ দশকত যথেষ্ট লিটিল মেগাজিন আপোনালোকে পঢ়িবলৈ পাইছিল হয় আপুনি নিজেও লিটিল মেগাজিন মুভমেণ্টৰ লগত জড়িত হ'ল কিন্তু এতিয়া অসমত সেই ধৰণে লিটিল মেগাজিন হোৱা নাই এই নোহোৱাৰ কথাটোও আপুনি যি অলপ আগতে যিটো কথা কৈছিল নব্য অৰ্থনৈতিক উদাৰ অৰ্থনীতিৰ এটা তাত ভূমিকা থাকিব পাৰে নেকি নহয় এই যিটো আমাৰ চেইঞ্জিং এটমচফিয়াৰ সলনি হৈ যোৱা যি পৰিৱেশে তাত এতিয়া লিটিল মেগাজিন উলিওৱাটো অত্যন্ত কষ্ট খাদ্য হৈ পৰিছে সকলো বস্তু দাম বাঢ়ি গ'ল আৰু ছাত্ৰ ছাত্ৰীসকলেও ঠিক সেই সেইধৰণে লিটিল মেগাজিনত তেওঁলোকে নিজকে নিয়োজিত কৰিব নোখোজে মই আগতেই কৈছোঁ যে এটা আন্দোলনৰ অভাৱ যদি এটা সজীৱ আন্দোলন থাকিলেহেঁতেন তেতিয়াহ'লে এই সকলোবিলাক কথা থাকিলেহেঁতেন এতিয়া যিহেতু আমাৰ এক এটা বিশেষ আন্দোলনৰ অভাৱ হৈছে আমাৰ লিটিল মেগাজিনো নোহোৱা হৈছে কিন্তু মই লক্ষ্য কৰিছো যে আমাৰ এতিয়া নতুন লৰা ছোৱালীবিলাকে কিছুমান কাম কৰিবলৈ লৈছে নিজাববীয়াকে সৰু সৰু কাম ঠিক লিটিল মেগাজিনৰ পৰ্যায়লৈ যোৱা নাই যদিও এই সৰু সৰু কামবোৰে হয়তো এসময়ত বাঢ়ি আহিব বুলি মই আশা কৰো এইবোৰ যেতিয়া সংগঠিত হব হয় সংগঠিত হলে হয়তো এটা ডাঙৰ আন্দোলন বিভিন্ন ঠাইত কিন্তু ল'ৰা ছোৱালীবিলাকে কিছুমান কাম কৰি আছে নাটক অসমত বহুত নাটক ঘটিছে এতিয়া নাটকৰ এটা মুভমেণ্টেই হৈছে বুলি মই ক'ব পাৰো বহুত নাটক হৈছে ল'ৰা ছোৱালীবিলাকে নতুন ধৰণৰ কাম কৰিবলৈ আগ্ৰহী হৈছে আশা কৰো ইয়াৰ মাজৰ পৰাই যিটো আমি এটা নিৰাশাজনক পৰিস্থিতি অন্ধকাৰ পৰিস্থিতি পাইছিলো তাৰ পৰা আমি ধীৰে ধীৰে ওলাই সক্ষম হ'ব আৰু অসমীয়া সাহিত্যটো এক ঐতিহ্যমণ্ডিত যি পৰম্পৰা আছে এই পৰম্পৰা জীয়াই থাকিব বাইদেউ এই প্ৰসংগতে মোৰ মনত বহিনৰ পৰা খজুৱাই থকা এটা কথা সুধিব খুজিছোঁ আপুনি আমি চবেই জানো যে ইতিহাস আৰু সাহিত্যৰ এক ধৰণৰ ওপৰত সম্পৰ্ক আছে আৰু সাহিত্যত ইতিহাসৰ প্ৰসংগ আপুনিও আহিছে আপোনাৰ আপোনাৰ ৰচনাটো বাৰে বাৰে ইতিহাস আহিছে বহু সময়ত আহিছে কিন্তু এই আপোনাৰ হয়তো বিশাল প্ৰেক্ষাপট লোৱাৰ কাৰণেই কেতিয়াবা কিছুমান আমি অকণমান বিচুতি যেন দেখা পাওঁ যেনে আপোনাৰ অয়নান্তৰ মিছনেৰিজন হয় সেই মিছনেৰীজন মানে ঊনবিংশ শতিকাৰ প্ৰেক্ষাপটত সেই মিছনেৰীজন সঠিক কিন্তু আপোনাৰ উপন্যাসত সেইজন যেন কিবা খাপ খোৱা নাই আমাৰ তেনেকুৱা লাগে বা আপুনি টংলালৈ অহাৰ পিছত আপুনি টংলাৰ পৰিৱেশত আপুনি যিহেতু টকৰা চৰাই সোণৰ বেজি লিখিলে গ'ল এই টকৰা চৰাই সোণৰ বেজিত আপুনি দৰঙীয়া সমাজ ব্যৱস্থাত যিটো বিহু জাক জাক বিহু গোৱাৰ কথা কৈছে সেইটো আমাৰ কাৰণে অকণমান বিষদৃশ যেন লাগে আপুনি এই কথাটো আপুনি আমাক অলপ স্পষ্ট কৰি দিব পাৰে অয়নান্তৰ যিটো কথা কৈছা যে চৰিত্ৰটো বেলেগ শতিকাৰ প্ৰাণী বেলেগ সমাজত লাগিছে আচলতে কি আচলতে সেইখিনি সময়ত মই ঠিক ঐতিহাসিক উপন্যাস লিখা নাই মই এচোৱা সময় মই টেলিস্কপিং কৰিছো এচোৱা সময় মই চাবলৈ যত্ন কৰিছো আৰু তাৰ যিটো আত্মা সেই সময়খিনি আত্মাটো মই তুলি আনিবলৈ চেষ্টা কৰিছো ঠিক উপন্যাস কি নাই ইয়াত যদি তুমি ক্ৰনলজিকেলি চোৱা এফালৰ পৰা চাই যোৱা তেতিয়া বহুত ভুল পাবা মই তাত সেইবিলাক আনিব খোজা নাই এটা এটা যুগৰ আত্মা আনিব খুজিছোঁ কিছু ঐতিহাসিক ঘট ঘটনাৰ মাজেৰে পাৰ হোৱা কিছুমান কাহিনী আনিব খুজিছোঁ গতিকে ইয়াত ঠিক ইতিহাস নাই এটা ইতিহাসৰ এটা গোন্ধ আছে কিন্তু তাৰ মাজত আহিছে মানুহৰ জীৱন আৰু দৰঙৰ যিটো বিহু গোৱাৰ কথা কলা হয় টুকুৰা বাঁহৰ সোণৰ বেজী উপন্যাসত তাত কিছু দেখিছো মই কিছু গাইছিলে আছিল সেইখিনি সময়ত মই টুকুৰা বাঁহৰ সোণৰ বেজী উপন্যাসখন গাঁঠিছো মানুহৰ মুখৰ কথাৰে আৰু এই অঞ্চলক লৈ একো কাম হোৱা নাছিলে বিশেষকৈ কিন্তু মই প্ৰথমতে ভাবিছো মই কামটো কৰিব নোৱাৰিম তাত যেতিয়া হাত দিলো দেখিলো যে বিভিন্ন কাহিনী বিভিন্ন কথা আৰু তেনেকেই টুকুৰা বাঁহৰ যিখন আপুনি গল্প লিখিছে আপুনি উপন্যাস লিখিছে আপুনি শিশু খাদ্যটো কম বেছি পৰিমাণে মনোনিৱেশ কৰিছে অন্তত মোৰ মোৰ মনত ৰৈ যোৱাকে আপুনি এখন উপন্যাস লিখিছে আৰু মই মোৰ বিশ্বাস যে বহুতৰে মনত স্পৰ্শ কৰিছে সেই উপন্যাসে আপুনি গল্পও লিখিছে আৰু আপোনাৰ বঁটা বাহনৰ কথা বাদ দিলো বঁটা বহনৰ কথা বাদ দিওঁ আপুনি অসমীয়া পঢ়ুৱৈৰ মাজত আপুনি যথেষ্ট মৰম চেনেহে পাইছে এইটো আমি দেখিছো হয় আমি মোৰ বৃত্তিগত কাৰণতে হওক মই সাহিত্য আলোচনীৰ লগত এটা সময়ত জড়িত আছিলোঁ বা মই সাংবাদিকতাৰ লগত জড়িত হোৱা সূত্ৰে মই বিভিন্ন ঠাইলৈ অহা যোৱা কৰা বিভিন্ন মানুহৰ মাজত আপোনাৰ প্ৰতি যিটো শ্ৰদ্ধা আদৰ দেখিছোঁ সেইটো মানে এগৰাকী লেখিকাৰ ক্ষেত্ৰত বা এজন লেখিকা বুলি নহয় এজন লেখকৰ ক্ষেত্ৰত সেইটো ঈৰ্ষণীয় কথা আপুনি এই অপেক্ষাকৃতভাৱে কম বয়সতে আপুনি জীৱন যোৱা সাধনা বঁটাও পাইছে এইবোৰ কাৰণতে এই মানুহৰ পাঠকৰ মৰমৰ বাবেই এতিয়া মোৰ প্ৰশ্নটো হ'ল মই আপোনাক এই প্ৰশ্নটোৰে আচলতে এই অনুষ্ঠানটো সামৰিব খুজিছো যে আপুনি ভৱিষ্যতে আপোনাক কি হিচাপে মনত ৰখাটো বিচাৰিব আপুনি ভৱিষ্যতত আপোনাক কি হিচাপে এটা স্থানত ৰাখিব বিচাৰিব ভৱিষ্যতে যদি মানুহে মোক কয় যে মানুহৰ কথা কোৱা লেখিকাগৰাকী তাতে আৰু মোৰ কব পাৰো চেষ্টা কৰিম আৰু মই আকৌ এবাৰকে সুখী হওঁ সেয়াই হ'ব আপোনাৰ ডাঙৰ প্ৰাপ্তি সকলো সন্মানৰ উৰ্দ্ধত আপুনি সেই কথাটোৰে আপোনাক মনত ৰখাটো বিচাৰিব আমিতো যিখিনি ভাল পাওঁ সন্মান কৰো তেওঁলোকে মানুহৰ কথা কোৱাৰ কাৰণেই ভাল পাওঁ ডিকেন্সকে কৈ গৈছিল এই ৰঙাগালৰ পেগতিজনী ডিকেন্সৰ সেই পীপ এই চৰিত্ৰবোৰ মানুহৰ কথা কৈছে কাৰণেই ডিকেন্সক ভাল পাওঁ গতিকে মই ভাবোঁ যে মানুহৰ কথা যদি ক'ব পাৰোঁ মানুহৰ জীৱন তুলি আনিব পাৰোঁ তেতিয়াহে মোক পঢ়ুৱে গ্ৰহণ কৰিব নহ'লে গ্ৰহণ নকৰে আৰু অসমীয়া পঢ়ুৱৈৰ পৰা মই যি পাইছোঁ সেয়া সঁচাকৈয়ে অতি অনুপ্ৰেৰণায়ক মই খুব প্ৰেৰণা পাইছোঁ আৰু আচলতে এই পাঠকখিনি আছে কাৰণে মই আছোঁ মইতো মনোৰঞ্জনৰ কাৰণে লেখা নাই বা কোনো ব্যৱসায়িক কাৰণতো লেখা নাই মোৰ ধৰণে মই যেনেকৈ ভাবোঁ মোৰ যি আদৰ্শ মোৰ ধৰণে মই লিখি আছোঁ আৰু পাঠকে ঠিক মোৰ ধৰণে মোক গ্ৰহণ কৰিছে মই খুব ভাগ্যৱতী এই ক্ষেত্ৰত আৰু মই আকৌ এবাৰ অসমৰ পাঠকক মই ধন্যবাদ জনাইছোঁ আৰু এই পাঠকেই মোক গঢ়িছে আৰু মই ভাবোঁ যে এই পাঠকেই মোক জীয়াই ৰাখিব আৰু পাঠকেই মোক আগবঢ়াই লৈ যাব ধন্যবাদ বাইদেউ আপুনি আজি আমাক এইখিনি সময় দিছে তাৰ বাবে আমি আপোনাৰ ওচৰত কৃতজ্ঞ অৰুপা পতংগীয়া কলিতাৰ মানৱায়তনৰ বাবেই সমাজৰ প্ৰতি তেওঁৰ আছে গভীৰ ভালপোৱা আৰু ভৱিষ্যতৰ ওপৰত আছে তেওঁৰ অনন্ত আস্থা এই আস্থায়েই তেওঁক সাহিত্য ক্ষেত্ৰত ব্যস্ত ৰাখিছে আৰু আমি আশা ৰাখিম ভৱিষ্যতেও এইগৰাকী লেখিকাই অধিক সমৃদ্ধ কৰিব অসমীয়া সাহিত্যৰ বৈচিত্ৰময় প্ৰৱাহ তেওঁৰ সৈতে তেওঁৰ বিষয়ে আন বহুতো প্ৰসংগ উত্থাপন কৰাৰ মন আমাৰ আছিল কিন্তু সময়ৰ অনিবাৰ্যতাই চোৰাঘৰৰ আলাপ ইয়াতে সামৰিবলৈ আমাক বাধ্য কৰাইছে পৰৱৰ্তী খণ্ডত পুনৰ আহিম আন এক বিষয় লৈ তেতিয়ালৈ বিদায় মাগিছোঁ নমস্কাৰ